নাটক বন্ধ হল, মঞ্চৰ সলনি সকলোৰে দৃষ্টি গেলেৰীলৈহে গ'ল। ৰুদ্ৰকন্যা থিয়েটাৰত এয়া হঠাতে কি হল, কিয় দৰ্শকে নাটক চাব এৰি আৰম্ভ কৰিলে গণ্ডগোল, কিয় তিন পাতৰ বেৰ চকী ভাঙি কৰিলে তহিলং, সৰুপথাৰৰ চুঙাজানৰ মহিমা গাঁৱত চলি আছিল ৰুদ্ৰকন্যা থিয়েটাৰৰ নাট পৰিৱেশন। শুকুৰবাৰে নিশাও নাট চাবলৈ ঘটিছিল ভালেমান দৰ্শকৰ ভিৰ, কিন্তু উৎসাহ আনন্দেৰে নাট উপভোগ কৰি থাকোঁতেই হঠাৎ ঘটিল অঘটন। ভাঙি পৰিল দৰ্শকৰে ঠাহ খাই থকা থিয়েটাৰৰ গেলেৰী, আৰু স্বাভাৱিকতেই সৃষ্টি হ'ল হুলস্থুলীয়া পৰিস্থিতি। আঘাতপ্ৰাপ্ত হ'ল শিশুৰ পৰা বৃদ্ধলৈকে 50ৰো অধিক লোক, কোনোবাই দুখ পালে ভৰিত, কোনোবাই কঁকালত। ততাতৈয়াকৈ আৰক্ষীয়ে সৰুপথাৰ সমূহীয়া চিকিৎসালয়লৈ প্ৰেৰণ কৰে আঘাতপ্ৰাপ্ত লোকসকলক। ঘটনাৰ পাছতেই উত্তেজিত ৰাইজে এইদৰে সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতিৰ। থিয়েটাৰৰ পেণ্ডেলৰ চাৰিসীমাৰ টিনপাত, চকী আদি ভাঙি কৰিলে লণ্ডভণ্ড। থিয়েটাৰ কৰ্তৃপক্ষ আহ্বায়ক সমিতিকো জবাবদিহি কৰিলে ক্ষুব্ধ ৰাইজে। গেলেৰী ভাগি পেলাই আমি হৈ পৰিলোঁ। আগৰ মুহূৰ্ততে যেনিবা গেলেৰী হেৰি কৰি আছিলে, ভাগিছিলে, অলপমান বেয়া হৈছিলে, তাৰপৰা মানুহবিলাক নামি পেলাই আঁতৰি দিছিলে। তাৰপৰা বোলে একো নহয় একো নহয় বোলে, উঠক উঠক বোলে, গোটেইখিনিকে অভাৰ মানুহ উঠাই দিছে, তাৰমানে গোটেই ছিজনতকৈ অভাৰ সেই ষ্টেজত উঠি গ'ল যেনিবা গেলেৰীত। উঠি যোৱাৰ কাৰণত এতিয়া আমি আৰু উপায় নাপায় নামিবলৈ চলে নাপালোঁ, গি গিকে খহি আহিলোঁ গোটেইসোপা। খহি অহাৰ পিছত এতিয়া আমাৰ এতিয়া পইচা পাতি নাই, আমি কি কৰিম কি নকৰিম, তাতে গোটেইখন ধুমধামকৈ গালি পাৰিছোঁ, কি এনেকুৱা গেলেৰী বনাইছিলে বান্ধিছিলে, নাই ছটা চিলাই পৰি গৈছে। আচলতে মানে ধৰক গেলেৰী যিটো মানে বনাইছে, সেই বনোৱাটো মানে অকণমান গণ্ডগোলীয়া। কেনেকৈ গণ্ডগোলীয়া মানে, তাৰ তলত যিখিনি কোচ দিব লাগে মজবুত নহয় কোচখিনি। আৰক্ষী উপস্থিত হোৱাৰ পাছতহে নিয়ন্ত্ৰণলৈ আহে পৰিস্থিতি। কিন্তু প্ৰশ্ন হয়, কাৰ দায়িত্ব জ্ঞানহীন কাম কাজৰ বাবে এইদৰে বিপদৰ সন্মুখীন হ'বলগীয়া হ'ল সাধাৰণ দৰ্শক? উচ্চ নিৰীখৰ টিকট বিক্ৰীৰ পাছতো দৰ্শকৰ সুৰক্ষাৰ দিশটোক কিয় আওকাণ কৰে থিয়েটাৰ কৰ্তৃপক্ষ আৰু আয়োজক সমিতিয়ে? সৰুপথাৰৰ পৰা নবীন বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।